Prayag Solution and Research Center of আপোনালোকক স্বাগতম জনাইছো বন্ধুসকল আজি আমি জানিম গ্ৰহৰ লিংগ বিচাৰৰ বিষয় ঠিক আছে আমি কেনেকৈ গম পাম যে কোনটো গ্ৰহ মেল প্লেনেট কোনটো ফিমেল প্লেনেট বা কোনটো ক্লিপ প্লেনেট আমি কেনেকৈ গম পাম আজি সেইটো বিষয়ে আমি জানিম ঠিক আছে আৰু এইবিলাক বস্তু কি হ'ব আপোনালোকে যিমান পাৰে সোনকালে মনত ৰাখিব চেষ্টা কৰিব কাৰণ কিয় প্ৰেডিকশ্যন যেতিয়া ষ্টাৰ্ট কৰিব তেতিয়া এইবিলাক বহুত কামত আহিব ঠিক আছে যেনে সন্তানেই হওক বা চাকৰি ক্ষেত্ৰতে হওক বা অন্য কোনো দিশতে হওক এই মেইল ফিমেল প্লেনেটবিলাকৰ মহত্ব যথেষ্টখিনি বাঢ়ি যায় তো আজি আমাৰ ভিডিঅ'ৰ টপিক হ'ব গ্ৰহৰ লিংগ বিচাৰ ঠিক আছে গ্ৰহৰ লিংগ বিচাৰ লিংগ বিচাৰ ঠিক আছে কেনেকৈ আমি কি গ্ৰহ মেইল কি গ্ৰহ ফিমেল এইটো বিষয়ে জানো ঠিক আছে যেনেকৈ আমি যোৱা ভিডিঅ'ত আমি গম পাইছিলোঁ যে সম বিষম ৰাশি মেইল ৰাশি ফিমেল ৰাশি ঠিক তেনেকৈ গ্ৰহৰ লিংগ বিচাৰ আমি জানিব লাগিব ঠিক আছে মনত ৰাখিব যে অগ্নিতত্ত্বৰ অধিপতি যিবিলাক গ্ৰহ আছে ঠিক আছে গোটেই সোপা মেইল প্লেনেট হয় আৰু মেইল প্লেনেট হয় আৰু লগতে চন্দ্ৰ দেৱতা বা শুক্ৰ দেৱতা যিসকল উত্তৰ ফালে দিগবলি হয় সেই প্লেনেট সোপা হ'ব ফিমেল প্লেনেট আৰু দক্ষিণ ফালে দিগবলি গ্ৰহ হয় সদায় মেইল প্লেনেট ঠিক আছে আৰু পশ্চিমত যদি হয় তেনেহ'লে তাত ক্লিপ প্লেনেট বুলি কয় এইটো পিছত আমি ভালকৈ আলোচনা কৰিম আজি আপোনালোকে খালি মনত ৰাখিব যে গ্ৰহৰ মেইল ফিমেল কি হয় এতিয়া মেইল আমি লিখি দিওঁ ইয়াতে পুৰুষ স্ত্ৰী আৰু ক্লিপ প্লেনেট ঠিক আছে তো কোনবিলাক হয় আমি এইবিলাক জানা দৰকাৰ হ'ব এইবিলাক বস্তু মনত ৰাখিব মনত ৰাখিলে প্ৰেডিকশ্যনত যথেষ্টখিনি কামত দিব প্ৰথমতে হ'ল আমি সূৰ্য দেৱতা হ'ল পুৰুষ গ্ৰহ ঠিক আছে তাৰপিছত আহিব মংগল দেৱতা আৰু বৃহস্পতি দেৱতা হ'ল পুৰুষ গ্ৰহ আৰু স্ত্ৰী গ্ৰহৰ ভিতৰত পৰিব চন্দ্ৰ দেৱতা আৰু শুক্ৰ দেৱতা স্ত্ৰী গ্ৰহত পৰে আৰু ক্লিপ গ্ৰহত কি পৰিব ক্লিপ গ্ৰহত পৰিব বুধ দেৱতা আৰু শনি দেৱতা ক্লিপ গ্ৰহত পৰিব তো পুৰুষ প্লেনেট কি হ'ল সূৰ্য মংগল বৃহস্পতি হ'ল পুৰুষ প্লেনেট পুৰুষ গ্ৰহ স্ত্ৰী গ্ৰহ হ'ল চন্দ্ৰ শুক্ৰ হ'ল স্ত্ৰী গ্ৰহ আৰু নপুংসক গ্ৰহ যাক কোৱা হয় তাক কোৱা সেই হ'ব বুধ আৰু শনি দেৱতা নপুংসক গ্ৰহ যেতিয়া ফলাদেশ কৰিম তেতিয়া এই গ্ৰহবিলাকৰ যথেষ্টখিনি কাম আহিব কিন্তু এনেকৈও আমি বুজিব পাৰোঁ যে যিসকল দক্ষিণত বলি দিগবলি হ'ব সূৰ্য মংগল ঠিক আছে সূৰ্য মংগল ইয়াতে মেইল প্লেনেট হ'ব আৰু যিসকল উত্তৰত বলি চন্দ্ৰ শুক্ৰ তেওঁ হ'ব স্ত্ৰী প্লেনেট আৰু পশ্চিমত শনি বলি হয় তো স্ত্ৰী প্লেনেট হ'ল একচুৱেলি ক্লিপ প্লেনেট হ'ল কিন্তু বুধৰ ক্ষেত্ৰত কি হয় অলপ ব্যতিক্ৰম হয় বুধৰ ক্ষেত্ৰত বুধে যিটো গ্ৰহৰ লগত থাকে সেই গ্ৰহৰ ৰূপটো লয় ঠিক আছে সেইটো কাৰণে বুধৰ ক্ষেত্ৰত অলপমান ব্যতিক্ৰম হোৱা দেখা পোৱা যায় যদিও বুধ দেৱতা লগ্নত দিগবলি হয় কিন্তু ইয়াৰ লগতে কি হয় যিহেতু বৃহস্পতিও আছে তো বুধ দেৱতাৰ ইয়াতে আমি ক্লিপ গ্ৰহ বুলি ধৰিম কাৰণ বুধৰ প্ৰকৃতি হ'ল সৰু ল'ৰা ছোৱালীৰ নিচিনা তো বুধক আমি ইয়াতে ক্লিপ গ্ৰহ হিচাপে ধৰিম তো মুখ্যতঃ কি হ'ল পুৰুষ গ্ৰহ সূৰ্য মংগল আৰু বৃহস্পতি দেৱতা হ'ল পুৰুষ গ্ৰহ স্ত্ৰী গ্ৰহ চন্দ্ৰ দেৱতা শুক্ৰ দেৱতা স্ত্ৰী গ্ৰহ আৰু ক্লিপ গ্ৰহ হ'ল বুধ আৰু শনি দেৱতা
ক্লিক নহ'ব তো এই এনেকৈ আমি গ্ৰহৰ লিংগ বিচাৰটো কৰিব পাৰোঁ বহুত ইজিলি আমি গম পাই যাওঁ আৰু আপোনালোকেও যিমান পাৰে সোনকালে এইখন মনত ৰাখিবলৈ চেষ্টা কৰক যাতে আহিবলগীয়া প্ৰেডিকশ্যনত আমি কোনো সংকুটি নোহোৱা কৰি ধুনীয়াকৈ প্ৰেডিকশ্যন কৰিব পাৰোঁ কাৰণ কিয় বেছটো যদি মজবুত হয় তেনেহ'লে ফাউণ্ডেশ্যন যদি মজবুত হয় তেনেহ'লে আমি তাৰ ওপৰত যিকোনো কাম কৰিব পাৰোঁ তো আজিৰ ভিডিঅ' ইয়াতে বিৰাম দিলোঁ আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক আহিবলগীয়া জ্যোতিষিক সিদ্ধান্তবোৰত সহায় কৰিব ধন্যবাদ